তলত দিয়াবোৰৰ ভিতৰত কোনটো সংখ্যা এঘাৰৰে বিভাজ্য? অপশ্যন চাৰিটা আছে, চাৰিটা অপশ্যনৰ কোনোবা এটা এঘাৰৰে সম্পূৰ্ণৰূপে বিভাজ্য, অৰ্থাৎ দশমিক নাথাকে বা বাকী নাথাকে, সম্পূৰ্ণৰূপে বিভাজ্য। গতিকে ইয়াত শুদ্ধ উত্তৰটো কোৱা আছে অপশ্যন ক, ক নম্বৰটোৱে হৈছে শুদ্ধ উত্তৰ বুলি কৈছে। কিন্তু কেনেকৈ আমি জানিব লাগিব এঘাৰৰে বিভাজ্য সংখ্যাবোৰ আমি কেনেকৈ জানিব পাৰিম? চ' আমি চাব লাগিব যে যিটো সংখ্যা এঘাৰৰে বিভাজ্য হোৱাৰ সম্ভাৱনা থকা যেন লাগে সেই সংখ্যাটো আমি কি কৰিব লাগিব, লিখি লওঁ এবাৰ। যেনিবা অপশ্যন একটোৱে শুদ্ধ উত্তৰ বুলি কৈছে, গতিকে এইটোকে কৰি চাওঁ আমি কেনেকৈ কৰি উলিয়াম। আহিলে 105938। ইয়াতে আমি কি কৰিম, এটা এৰি এটা, এটা এৰি এটা আমি কি কৰিম, যোগ কৰিম। এটা এৰি এটা সংখ্যা আমি যোগ কৰিম। তাৰপিছত কি কৰিম, ইয়াত ওৱান প্লাছ ফাইভ হ'ব, ওৱান প্লাছ ফাইভ প্লাছ নাইন প্লাছ এইট কিমান পাম আমি লিখিম। তাৰপিছতে আহিলে জিৰ' জিৰ' প্লাছ নাইন প্লাছ থ্ৰী কিমান হ'ব। গতিকে এই প্ৰথমটো যোগ কৰি লওঁ, একে পাছে ছয়, ছয়ে নয়ে পোন্ধৰ, পোন্ধৰ আঠে তেইছ, ঠিক আছে। গতিকে এইকেইটা যোগ কৰি কিমান পালোঁ আমি, তেইছ পালোঁ। আৰু এইকেইটা যোগ কৰি কিমান পাম, এইকেইটা যোগ কৰি পাম আমি নয়ে তিনিয়ে বাৰ। তাৰপিছত আমি এই দুটা বিয়োগ কৰিম, ঠিক আছে। চ' টুৱেণ্টি থ্ৰীৰ পৰা আমি টুৱেল্ভ বিয়োগ কৰিম, কিমান হ'ব, তিনিৰ দুই গ'ল এক আৰু দুইৰ এক গ'ল এক। এই সংখ্যাটো, এই সংখ্যাটো যদি শূন্য হয় বা এঘাৰৰে সম্পূৰ্ণৰূপে বিভাজ্য হয় তেতিয়াহ'লে এই ডাঙৰ সংখ্যাটো এঘাৰৰে সম্পূৰ্ণৰূপে বিভাজ্য হ'ব, ঠিক আছে। এতিয়া আমি এই সংখ্যাটোৰ অল্টাৰনেটিভ সংখ্যাবিলাকৰ যোগ কৰিলোঁ, যোগ কৰি পেলাই যিটো পালোঁ তেইছ পালোঁ আৰু বাৰ পালোঁ, ঠিক আছে। এই সংখ্যাটো আমি বিয়োগ কৰিলোঁ, বিয়োগ কৰাৰ পাছত যদি আমি শূন্য পাওঁ বা এঘাৰৰে বিভাজ্য যিকোনো সংখ্যা পাওঁ তেতিয়াহ'লে এই ডাঙৰ সংখ্যাটো এঘাৰৰে সম্পূৰ্ণৰূপে বিভাজ্য হয়। এনেকৈ আমি পৰীক্ষা কৰি চাব লাগিব আৰু উত্তৰটো বিচাৰিব লাগিব।